Good morning and welcome back to my YouTube channel. সকলোকে স্বাগতম জনাইছো গিতালি চলিহাৰ অন্য এটি ৰেচিপি ভিডিও লৈ আৰু আজি ভিডিওটো চাই যদি আপোনালোকৰ ভাল লাগে তেন্তে লাইক কৰিব কমেন্ট কৰিব সাবস্ক্ৰাইব কৰি দিব কিনাৰতে থকা বেল আইকনটো বজাই দিব তেন্তে চাই থাকক ভিডিওটো কিকলৈকে পিকচাৰ কেখন দেখি চাকে গমি পাইছে যে আজি ৰেচিপিটো হৈছে এটা মাছৰ ৰেচিপি তেন্তে চাই থাকক ভিডিওটো কিকলৈকে মই লৈ লৈছো এখিনি ভালদৰে ধুই লৈছো ইলিশ মাছ আৰু ইলিশ মাছৰ হৰিও সৰসাৰ কাৰণে মই ফেৰি লৈ লৈছো হৰিও বগা হৰিও আছে আৰু ইয়াতে 2 চামুচ মই কুলা হৰিও দি দিছো যেহেতু কুলা হৰিওটো দিলে অকমান জ্বলা জ্বলা ভাব এটা আহে আৰু এটা সৰু পিয়াজ মই মিহিমিহিকে কাটি দিছো আৰু দি দিছো কেফুটামান নহৰু যেহেতু হৰিওটো খালে বহুতৰ গেছৰ প্ৰবলেম হয় আৰু নহৰুটোৱে সেই গেছটো হোৱাৰ পৰা ৰক্ষা কৰে আৰু এইখিনি মই আধা ঘণ্টামান তিয়াই থৈছিলো এতিয়া মই এইখিনি মিক্সিত মাৰি পেষ্ট বনাই লম আৰু চাই থাকিব আজিৰ ভিডিওটো ইয়াত মই দি দিম 3টা জলকীয়া আপোনালোকে সোৱাদ অনুসৰি আৰু নিজে কিমান জ্বলাটো খায় হেতু হিচাপত জলকীয়া দিব মই 3টাই দিছো যেহেতু ইয়াত কুলা হৰিও দিয়া আছে আৰু এইখিনি মই খুব ধুনিয়াকে ফাইনলি পেষ্ট বনাই লম এতিয়া যিমান কি পিস মোক মাছ দৰকাৰ ইমান কি পিস লৈছো আৰু তাতে অকমান মই নিমখ দি লৈছো আৰু নিমখ দি এইখিনি ভালদৰে হানি লম আৰু এফালে এইখিনি আপোনাৰ পেষ্ট খিনি ৰেডি হৈ গল আৰু ইয়াত দিম এতিয়া মই অকমান হালধি নিমখ আৰু অলমান জিৰা পাউডাৰ আৰু যদি আপোনালোকৰ কাশ্মীৰী ৰেড চিলি পাউডাৰটো থাকে তেন্তে দিব পাৰে আৰু হেতু অপচনেল হয় নিদিলেও হ'ব আৰু ইয়াত দি দিছো অকমান সোৱাদ অনুসৰি নিমখ আৰু যেহেতু পেষ্টটো অকমান ডাঠ হৈ আছে হে ইয়াত অলপ পানী দি পেলাই অলমান পাতলা কৰি লম ইয়াত দি দিছো অকমান পানী যেহেতু পেষ্টটো বহুত ডাঠ হৈ আছে আৰু এইখিনি মছলা ভালদৰে মিলাই লম এইখিনি মিলাই মই 2 মিনিটৰ কাৰণে ইয়াক ৰেষ্ট কৰিবলৈ দিম এতিয়া মই লৈ লৈছো এনেকুৱা এটা টিফিন কন্টেইনাৰ আপোনালোকে মাছৰ হিচাপটো চাই পেলে পাত্ৰটো ল'ব আৰু এতিয়া মই প্ৰথমতে ইয়াত অকমান হৰিহৰ পেষ্ট কিন ঢালি দিম যাতে বাটিটোত সবফালে মিলি যায় আৰু এতিয়া ইয়াত মই মাছ কি পিস দি দিম আপোনালোকে যেনেদৰে ইচ্ছা তেনেদৰে দিব পাৰে আৰু তাৰ ওপৰত এতিয়া লাহেকে এই হৰিহৰ পেষ্টখিনি আকৌ মই ঢালি দিছো গুটিয়ে হৰিহৰখিনি এনেকৈ ঢালি দিম আৰু এতিয়া ইয়াৰ ওপৰত অকণমান কেঁচা মিঠাতেল দি দিব লাগে সোৱাদটো তেতিয়া ধুনিয়া হয় ধুনিয়াকৈ বন্ধ হৈ যায় কোনো ধৰণৰ ইয়াত এয়াৰ সোমাব নোৱাৰে আৰু এইফালে লৈ লৈছো মই এটা সসপেন আৰু সসপেনটোত মই এটা ষ্টেণ্ড দি লৈছো এটো আৰু ইয়াত দি দিম অলমান পানী ইয়াত এতিয়া মই অলপ পানী দি দিছো যাতে ষ্টেণ্ডটো অলমান ডুব খাই যায় আৰু এতিয়া ইয়াত মই লাহেকে এই টিফিন বাটিটো বহাই দিম আৰু জুইটো একদম সিমত দিম আৰু এখন ঢাকনিৰে ইয়া ঢাকি দিম যাতে বাহিৰৰ পৰা অকণমান এয়াৰ সোমাব নোৱাৰে আৰু ইয়াৰ ওপৰত এটা ওয়েট থকা বস্তুৱে দি দিব যাতে ওয়েট থকা বস্তু দি হেঁচা মাৰি দিব যাতে বাহিৰলৈ এয়াৰটো ওলাব নোৱাৰে মই ইয়াত পটাগুটিটো দি দিছো আৰু জুইৰ ষ্টিমটো একদম লো মিডিয়াম ফ্লেমত ৰাখিছো মই 20 মিনিটৰ পাছত মই গেছটো অফ কৰি দিলো আৰু এইখিনি যথেষ্ট গৰম হৈ আছে হেহে আকৌ 10 মিনিট সময় থৈ দিছো যাতে ঠাণ্ডা হওক আৰু ইয়াৰ গৰমতে যিকন হিজিবলৈ আছে হেকনো হিজি যাওক আৰু তাৰ পাছত সাম কেনেকুৱা হৈছে খাবলৈ খুবেই টেস্টি হয় আৰু এই ৰেচিপিটো মাছৰ ৰেচিপিৰ ভিতৰত মোৰ খুবেই ফেভাৰিট ৰেচিপি হয় ড্ৰাই হিলছাও ভাল লাগে আৰু আজি মই আপোনালোকক ফ্ৰেছ হিলছাটো বনাই দেখাইছো তেন্তে চাই থাকক ভিডিওটো শেষলৈকে ভাপত দিয়া হিলছা মোৰ ৰেডি হৈ গল এইখিনি দেখিবলৈ খুব ধুনিয়া হৈছে আৰু দেখিটো লাগিছে খাবলৈও সোৱাদ হ'ব
আৰু আজিৰ ভিডিওটো ইমানে আছিল যদি আজিৰ ভিডিওটো আপোনালোকৰ ভাল লাগিলে তেন্তে এটা লাইক কৰিব শেয়াৰ কৰিব কমেন্ট কৰি জনাব কেনেকুৱা লাগিলে আৰু যিসকল নতুন ভিউয়াৰ্ছে চাই আছে প্লিজ মোৰ চেনেলটো এটা সাবস্ক্ৰাইব কৰি দিব আৰু কিনাৰতে থকা বেল আইকনটো বজাই দিব যাতে এনে ধৰণৰ ভিডিওবোৰ আপোনালোকে সময়মতে পাই থাকে তেন্তে আজিলৈ আহো থ্যাংক ইউ বাই বাই